তো হ্যালো গাইজ, ওয়েলকাম ব্যাক মাই চ্যানেল। গাইজ, যদি আপনি একটা মোবাইল ফোন কিনব বিচার একবারে কম দামত, তো এই মোবাইল ফোনটা আপনাদের কিনব পারে। বন্ধুসকল, এই মোবাইল ফোনটো কি, তো এই প্যাকেটের ভিতর কি আছে সম্পূর্ণ আজির এই ভিডিওত আপনি চাব পারিব। বন্ধুসকল, মই ইয়ার আহমেদ আর আপনাদের চাই আছে ইয়ার আহমেদ ইউটিউব চ্যানেল। তো বলো ভিডিওটো আরম্ভ করো। কিন্তু বন্ধু, ভিডিওটোলৈ আগবঢ়াৰ আগতে এটা ৰিকুৱেষ্ট কৰোঁ, আপোনালোকে চাই থকা ভিডিঅ'টো এটা লাইক কৰি দিয়ক। আপোনালোকৰ মৰমৰ এয়াৰ আহমেদ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকন যিটো বটম আছে এইটো ক্লিক কৰি দিয়ক, যাতে মই ভিডিঅ'বোৰ আপলোড কৰাৰ লগতে কম বাজেটৰ ভিতৰত ভাল মোবাইল কবলৈ গলে আমি ক'ব পাৰি অপ' A3s। মই নিজে ইউজ কৰি চাইছোঁ, গতিকে এইটো আনবক্সিং মই কৰি আছোঁ। ঠিক আছে বন্ধুসকল, বিগাৰ বেটাৰী, ডুৱেল কেমেৰা, ডুৱেল কেমেৰা DSLRৰ বাপ বুলি ক'ব। তো বন্ধুসকল, DSLRৰ নিচিনা ফটো হ'ব যদি আপুনি ফটো ক্লিক কৰে এই মোবাইল ফোনেৰে। চ' মোবাইল ফোনৰ দুটা কেমেৰা আছে, লগতে ফিংগাৰপ্ৰিণ্ট চেন্সৰ নাই, আৰু মডেল হ'ল অপ' A3s। ঠিক আছে, বিগাৰ বেটাৰী, লাষ্টিং ভাল আছে, বেটাৰী লাষ্টিং বহুত ভাল আছে। তো বলক আমি এই পেকেটখন খোলোঁ আৰু পেকেটৰ ভিতৰত কি আছে, কি কি পোৱা যায় সম্পূৰ্ণ আপোনালোকক জনাই। আপোনালোকে চাই আছে A3s অপ'ৰ এই মোবাইল ফোনটো। চ' এইটো বক্স হয়, চ' মই আনবক্সিং কৰিম এইটো। আৰু ইফালে চাই আছে আপোনালোকে বিগাৰ বেটাৰী, ডুৱেল কেমেৰা, অ'কে। আৰু ইফালে আপোনালোকে চাই আছে দ্য ইণ্ডিয়ান ক্ৰিকেট টীম স্পনচাৰ, ইণ্ডিয়ান ক্ৰিকেট টীমে স্পনচাৰ কৰিছে এই মোবাইল ফোনটো। ঠিক আছে, আৰু বেয়া নাপাব কাৰণ মই DSLRখন মিলাব পৰা নাই ভালকৈ, সেইকাৰণে অলপ অসুবিধা হৈ আছে, ব্লাৰ ব্লাৰ হৈ আছে। আৰু আনবক্সিং কৰাৰ আগত ইয়াত কেইটা বস্তু আপোনালোকক দেখুৱাই দিওঁ। আপোনালোকে চাওক, ইয়াত কেমেৰা মেগাপিক্সেল, ৰিয়েল কেমেৰা 13+2 megapixel এণ্ড ফ্ৰণ্ট কেমেৰা 8 megapixel। নিশ্চয় আপোনালোকে চাইছে, এইখিনি আপোনালোকে স্ক্ৰীনশ্বট মাৰি পঢ়ি ল'ব পাৰে, কোনো অসুবিধা নাই। কিন্তু মই ডাইৰেক্ট মোবাইলখন দেখুৱাই আছোঁ আপোনালোকক। ঠিক আছে, আৰু ইফালে দেখুৱাই আছোঁ আপোনালোকক আৰু এটা বস্তু যে মেড ইন ইণ্ডিয়া। ঠিক আছে, 2GB RAM and 16GB ROM, মানে ইণ্টাৰনেল মেমৰি 16GB, মানে হেণ্ডছেট মেমৰি যিটো 16GB, কম পইচাত ভাল মোবাইল। অ'কে, তো আনবক্সিং কৰোঁ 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 1, 2, 3 হ'ল। অ'কে, চ' মোবাইলটো আমি খুলিলোঁ বৰ্তমান, তো এইটো কাৰ্টনখন ইয়াতে ৰাখি দিওঁ। আৰু ইফালে ইয়াত কি কি আছে আমি চাওঁ। অ'কে, চ' প্ৰথমতে আপোনালোকক দেখুৱাই দিছোঁ, এইখন অ'পেন কৰাৰ পিছত এইখনত নাজানো কি আছে, এইখনত চাই লওঁ। এইখনত আছে এখন কেচ, এইখনত এখন কেচ আছে, চ' মানে কভাৰ। অ'কে, বহুত ছফ্ট হয় কভাৰটো, বহুত ছফ্ট। অ'কে, আৰু একো নাই, কভাৰখন থলোঁ। তাৰপিছত আছে মোৰ ৱাৰেণ্টি কাৰ্ড আছে, আচ্ছা এইখন ৱাৰেণ্টি কাৰ্ড, আৰু তাৰপিছত ৰচিদখন হয়, আৰু এইখন ইউজাৰ মেনুৱেল, কুইক গাৰ্ড। চ' এইখন পঢ়িব লাগে একচুৱেলি, আমি কি কৰোঁ, নপঢ়োঁ এইখন, এইখন পঢ়িব লাগে। এইখন পঢ়িলে মানে কি হয়, মোবাইলৰ যিবোৰ ফাংচন হয়, যিবোৰ ফেচিলিটি হয়, সকলো ইয়াত জানিব পৰা যায়। অ'কে, চ' এইখন পঢ়িব লাগে। অ'কে, ঠিক আছে, মই পিছত পঢ়ি ল'ম এইখন। আৰু তাৰপিছত আছে এখন প্ৰটেকশ্যন, ক'লেই চলে প্ৰটেকশ্যন, এনেই এইখন লৈ হেল্ল' হেল্ল' কৰি থাকিলে নহ'ব। আচ্ছা, এতিয়া আছে আমাৰ মোবাইল ফোনটো, এই ছবি চেণ্টেজ, আচ্ছা মোবাইল ফোনটো ইয়াত থলোঁ। অ'কে, আৰু ইয়াত আছে এটা চাৰ্জাৰ, চাৰ্জাৰ, অ'কে, আৰু এইখন হ'ল ডাটা কেবল, যিখন চাৰ্জ দিয়াৰ কাৰণে, ডাটাও কাম কৰিব আৰু লগতে চাৰ্জাৰ, বঢ়িয়া, এইখিনি থলোঁ মই। অ'কে, তো মই জাষ্ট মোবাইলটো মই খুলি আছোঁ। ঠিক আছে, এইখন চাওক, অপ' ৱাৰ্ণিং দিয়া আছে এইখন ধুনীয়াকৈ, আৰু ইয়াত চাওক আপোনালোকে যিখন পিং দিয়া আছে। ঠিক আছে, এইখন পিঙেৰে কি কৰিব পাৰিব আপোনালোকে মোবাইলৰ যিখন হেৰি হয় চিমখন খোলাৰ কাৰণে, এইখন জানে আপোনালোকে যিসকলে ইউজ কৰে সেইসকলে গম পায়। চ' এতিয়া আপোনালোকে এইখন মই খুলি আছোঁ। অ'কে, তো ভাই কোনফালে খুলিলে, অ'কে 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 অ'কে, লাইনতে থাকক, চাওক। অ'কে, এই মোবাইল ফোন লুকটো চাওক, বহুত বঢ়িয়া লুকছ। অ'কে, চ' ইয়াতে ষ্টিকাৰ লগোৱা আছে, বঢ়িয়া লুকছ, ডুৱেল কেমেৰা। ঠিক আছে, ইয়াত বৰ্ডটো অন কৰোঁ, ঠিক আছে, ছুইচটো অন কৰোঁ, এইটো পাৱাৰ বাটন, আৰু দুফালে দিয়া আছে হেৰি, আৰু এতিয়া চিম লগাবৰ কাৰণে ইয়াত, আৰু ইফালে আপোনাৰ নইজ ডিছপ্লে, টোটেলি ভাল লাগে, টোটেলি ভাল লাগে। মই কোনো আনবক্সাৰ নহয় যদিও ভিডিঅ'টো বনাইছোঁ, চাওক ভাল লাগিব। ৱাও, অপ' অপ'ৰ কি ভাল লাগে জানেনে, যেতিয়া অপ' বুলি আহে ন স্ক্ৰীণত, মজা মজা, বহুত ধুনীয়া লুকছ চাওক আপোনালোকে, বঢ়িয়া লুকছ। অ'কে, ইফালে গ্লাছৰ নিচিনা কাম কৰি আছে আপোনালোকে চাওক, এই মোৰ লগৰটো চাওক, মোৰ ৰুমৰ লগৰটো চাওক, মোৰ মানে যিটো ছেটআপ হয় ছেটআপলৈ। তো গাইজ, ইতিমধ্যে মোবাইলটো বৰ্ড অন হ'ল আৰু আপোনালোকে চাই আছে এই মোবাইলৰ সম্পূৰ্ণ লুকছ। তো বলক আৰু কিছুমান বস্তু আপোনাক দেখুৱাই দিওঁ। তো অলৰাইট গাইজ, আপোনালোকে চাই আছে স্ক্ৰীণত যে মোৰ মোবাইলটো সম্পূৰ্ণভাৱে মই ছেটআপ কৰিলোঁ।
আৰু ডিপিএটা সেভ কৰিলোঁ আৰু ইউচি ব্ৰাউজাৰ হোৱাটছআপ কিবা কিবি যিখিনি মোৰ মানে ইম্পৰ্টেণ্ট মোৰ লাগতিয়াল যিখিনি এপ্লিকেশ্যন সকলোখিনি মই ইনষ্টল কৰিলোঁ অ'কে এতিয়া মই এইখিনি দেখুৱাম যে মোবাইলখনৰ কিছুমান ফেচিলিটি চ' প্ৰথম আপোনালোকক দেখুৱাই আছোঁ চাওক যে ছেটিঙত গৈ অ'কে ছেটিঙত গৈ মই দেখুৱাইছোঁ আপোনালোকক চাওক ইয়াত যিহেতু এটা অপশ্যন ভাল যিহেতু আমি এটা মোবাইল ল'লে আমাৰ লাগে কি চিকিউৰ যিহেতু আমি বেংকৰ ট্ৰানজেকশ্যনৰ পৰা আদিকে ধৰি বহুত বস্তু আমি কৰোঁ মোবাইলতে ঠিক আছে গতিকে আমাৰ অলপ চিকিউৰ লাগে গতিকে অপ'ই কি কৰিছে চিকিউৰৰ বাবে চাওক মই দিছোঁ ইয়াত প্ৰথম আছিলে স্মাৰ্ট এণ্ড কণ্ট্ৰিবিউশ্যন আৰু তাৰপিছত আপোনালোকক দেখুৱাওঁ ইয়াত চিকিউৰিটি ক'ত আছিলে চিকিউৰিটিত গৈ আপোনালোকক দেখুৱাই আছোঁ অ'কে চিকিউৰিটি ইয়া তো চিকিউৰিটিত গৈ ইয়াত চাওক বহুত ধুনীয়া এটা দিছে হেৰাচমেণ্ট এণ্ড ফ্ৰড প্ৰিভেনশ্যন ঠিক আছে ইয়াত চাওক যদি ইয়াত কোনো হেৰাচমেণ্ট কল আন কিবা আহি যায় অৰ্থাৎ কিছুমান ৰং নাম্বাৰৰ কল আহি যায় ঠিক আছে বেলেগ অন্য ষ্টেটৰ পৰা ধৰি লওক এইবিলাক বাহিৰা দেশৰ যিবোৰ জিৰ' লগোৱা থাকে কিবা কিবি নাম্বাৰ আহি যায় 4-5টা নাম্বাৰ আহি যায় সেইবোৰ আনন নাম্বাৰ ইয়াত আপুনি ব্লক অট'মেটিক যদি কৰি থয় কোনো এনেকুৱা ধৰণৰ কল আপোনাক কৰি হেৰাচমেণ্ট কৰিব নোৱাৰিব অ'কে ইয়াৰ পিছত আপুনি বেকলিষ্ট কাৰোবাৰ নাম্বাৰ বেকলিষ্টত সোমাই থ'ব পাৰিব ইয়াৰ উপৰিও ইয়াত চাওক পে'মেণ্ট প্ৰটেকশ্যন ঠিক আছে পে'মেণ্ট প্ৰটেকশ্যনত যদি মই ক্লিক কৰোঁ পে'মেণ্ট প্ৰটেকশ্যনত ক্লিক কৰাৰ পিছত অনলি মোৰ পে'টিএম চাওক ইয়াত পে'মেণ্ট প্ৰটেকশ্যন হৈ আছে স্কেন কৰি আছে চাওক ঠিক তেনেদৰে মোৰ পে'টিএম যিহেতু এটা চিকিউৰ এপছ গতিকে এইটো ছেফ থাকিব লাগে গতিকে এইটো চাওক ওপৰ ফালৰ পৰা ইমান ধুনীয়া এটা ফেচিলিটি আছে আৰু বহুতো ছিষ্টেম আছে আৰু যদি এজন ইউটিউবাৰ হয় তেনেহ'লেতো আৰু ভাল কাৰণ ইয়াত চাওক মই অলপ স্ক্ৰল ডাউন কৰিছোঁ তললৈ ইয়াত চাওক স্ক্ৰীণ ৰেকৰ্ড আৰু বহুতো কিবা ছিষ্টেম আছে বেটাৰী কেপাচিটি ভাল সকলো বহুত বঢ়িয়া গতিকে মই ভাবি চিন্তি দুদিন পিছতহে এই ভিডিঅ'টো আপোনালোকক দেখুৱাই আছোঁ ঠিক আছে তো এতিয়া কথা হ'ল ইয়াৰ কেমেৰা কেনেকৈ নিশ্চয় এইটো ভাবিছে কেমেৰা মই আপোনালোকক দেখুৱাই আছোঁ চ' কেমেৰাটো চাওক তো গাইজ এয়া হ'ল ফ্ৰণ্ট কেমেৰা আৰু ফ্ৰণ্ট কেমেৰা আপোনালোকে চাই আছে যিটো ফ্ৰণ্টৰ ব্লাৰ হৈ আছে ঠিক আছে ব্লাৰ হৈছে নিশ্চয় চাই আছে চ' ঠিক এনেদৰে ফ্ৰণ্ট কেমেৰাত ব্লাৰ হয় বেক কেমেৰাটো হয় ব্লাৰ নিশ্চয় চালে মই মোবাইলটো আনবক্সিং কৰি সম্পূৰ্ণ আপোনালোকক জনাই দিছোঁ এটা কথা ক'ম মোবাইলটো আপোনালোকে ল'ব পাৰে কম প্ৰাইচত আপোনালোকে ল'ব বন্ধুসকল এই লুকছৰ দুটা মোবাইল আছে অপ'ৰ A3Sৰ এটা আছে 3GB ৰেম এটা 2GB ৰেম আৰু ইয়াৰ ওপৰত ৰিয়েলমি যিটো C1 মডেল দিছে ছেম ভাল লাগে বেক কেচিঙৰ পৰা আদিকে ধৰি সম্পূৰ্ণ বহুত ধুনীয়া লাগে আপোনালোকে ল'ব পাৰে কম বাজেটত ভাল ফোন তো বন্ধু আশা কৰিলোঁ এই ভিডিঅ' আপোনালোকৰ ভাল লাগিছে যদি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি সকলোকে শ্বেয়াৰ কৰি দিয়ক লগৰ যদি কোনোবা বন্ধুৱে মোবাইল ল'ব বিচাৰিছে তেনেহ'লে এই মোবাইলটো ল'ব পাৰে বেটাৰ বহুত বঢ়িয়া তো বন্ধু আজিৰ ভিডিঅ' সম্পূৰ্ণ চোৱাৰ বাবে অশেষ ধন্যবাদ জয় আয়স